পলিথিনৰ পৰা একো লোৱা নাই, জলকীয়া উলিয়াইছোঁ দেই বন্ধুসকল, দুই তিনিটামান লাগি যে সেইখন লগতে থৈ দিছোঁ আৰু পলিথিনটো। জয় শ্ৰীৰাম। পানীটো খাই লওঁ, ডিঙটো ডিঙটো শুকাই আছে, পানীকণ খাই লৈ পানী তিয়াই লওঁ। বন্ধুসকল কোনোবাই মোক চাৰ্ট এটা বা স্পৰ্টিং এটা অফাৰ দিব নেকি? মোৰ অকল গেঞ্জিটোৱে মানে, অঁ কোনো মোক একো নিদিয়ে অফাৰ চফাৰ, গেঞ্জিটোকে পিন্ধি থাকোঁ যে অকলে। এই ভাত লাগে নেকি ৰাহুল? লাগিলে লাগিলে ল'বি। আজি বন্ধুসকল কাঁহীত মোৰ আছে, এইফালে আছে মাছৰুম, এইটো খাই কোনে কোনে খায় জনাব যিহেতুকে, আৰু এইফালে আছে জলকীয়া আৰু লগত মাংস শ্ৰীৰাম। কলিজা জলকীয়া হয় বোলো বৰ শকোৱা আগতে, এই জলকীয়া গোটেই পাতে এতিয়া এটা খাই থাকিব নালাগে নহয়। এটা শেষে হৈ থাকিলে বন্ধু কলে, সেইটো কাৰণে আকৌ এইটো লৈ লৈছোঁ। মোক নপুৰে নে কিয়ে নে লাজুকীয়া কিটা কিটা এনেকুৱা মই টেষ্টফুল পাওঁ নহয় মাছৰুমটো খাই। খেতিটো কৰাৰ কাৰণে মাছৰুম, নহ'লে তাত খোলা মাংস মাংস লাগে খাবলৈ, বিৰাট মজা লাগে খাই। মজা ৰাহুল, চব্জি কেনেকুৱা লাগিছে আজি? কুইব জ্বলা খালে নুকুৰিব নেকি তোমাক? মাছৰুম মানে মানে হেৰি, এইটো এইটো কি কয় কাঠফুলা,
বন্ধুসকলের কথা এটা সুধোতে পটককে মন পড়লে মানে মনত হেলা আছে, মাছরুম তো অসমীয়া শব্দ নে কাঠফুলা তো অসমীয়া শব্দ জানাবছন দেই? আমি যেতিয়াপা দেখিছো মানে ইস দেখিছো শুনিছো খাইছো তেতিয়াপা আমি কাঠফুলা বুলিয়ে গম পাওঁ মানে। এতিয়া কি আর কাঠফুলা নহয় মাছরুম, বাপ্পা ওই রাহুল কাপটুক অসমিয়াত কি বলি কয়ও কাপটুক চা খাওয়া কাপটুক